ডিজিটাল কাস্ট সার্টিফিকেট, এটা হয়েছে আপনার ডিজিটাল বার্থ সার্টিফিকেট। যে পুরনা বার্থ সার্টিফিকেট আছে এই সময় কামত নাহিব, নতুন বার্থ সার্টিফিকেট নুলিয়ালে আপনাদের কোনো চাকরি এপ্লাই করব নোৱাৰে। ডিজিটাল আসাম 2.0 চ্যানেলটো এটা নতুন ভিডিওলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এই ভিডিওটো যদি আপুনি চাবলৈ আৰম্ভ কৰিছে তেনেহ'লে আপোনালোকৰ কাৰণে এই ভিডিওটো যথেষ্ট ইনফৰ্মেটিভ ভিডিও এটা হ'ব। সম্পূৰ্ণৰূপে যদি আপুনি ভিডিওটো চাই তেনেহ'লে আপোনালোকক মই যিখিনি ইনফৰ্মেশ্যন দিম এই ইনফৰ্মেশ্যনখিনি আপোনালোকে নিজেও ল'ব পাৰিব আৰু অন্য মানুহৰ লগতো আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব। আজি আমি ভিডিওটো আলোচনা কৰিম, যদি আপুনি অসম চৰকাৰৰ যিসমূহ আহিবলগীয়া চাকৰি আছে বা যিসমূহ চাকৰি বৰ্তমান এডভাৰ্টাইজমেণ্ট মুকলি হ'ল, যেনে আমাৰ অসম পুলিচৰ চাকৰিসমূহৰ এডভাৰ্টাইজ মুকলি হ'ল, আহিবলগীয়া সময়ত এ ডি আৰ যিসমূহ চাকৰি আছে এই চাকৰিসমূহৰ বিজ্ঞাপনো মুকলি হ'ব, এই সকলোবিলাক চাকৰিৰ কাৰণে যদি আপোনালোকে আবেদন কৰিম বুলি ভাবি আছে তেনেহ'লে আজি এই ভিডিঅ'টো আমি আলোচনা কৰিম যে আপোনালোকে এই চাকৰিসমূহত আবেদন কৰিবৰ কাৰণে আপোনালোকৰ ওচৰত কোনকেইটা নথিপত্ৰ থকাটো যথেষ্ট প্ৰয়োজনীয়। কাৰণ বহু কিছুমান নথিপত্ৰ আছে যিবিলাক নথিপত্ৰক লৈ আপোনালোক এতিয়া কনফিউজ হৈ আছে। তাৰে এটা হৈছে ডিজিটেল ডিজিটেল কাষ্ট চাৰ্টিফিকেট, এটা হৈছে আপোনাৰ ডিজিটেল বাৰ্থ চাৰ্টিফিকেট। এই দুখন ডকুমেণ্টছক লৈ বা এই দুখন নথিপত্ৰক লৈ বহুতো মানুহ এতিয়া কনফিউজত আছে যে এই দুখন ডকুমেণ্টছ আমি ডিজিটেল কৰিব লাগিবনে নালাগে। গতিকে আজি আমি ভিডিঅ'টোত সকলো কথা আলোচনা কৰিম। সম্পূৰ্ণভাৱে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, ভাল লাগিলে ভিডিঅ'টোত লাইক কৰিব, চেনেলটোলৈ যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ ৰেগুলাৰ চাই থাকিবৰ কাৰণে। এতিয়া চাওক অসম পুলিচৰ যিসমূহ চাকৰি ওলাইছে আপোনালোকক মই যিহেতু এটা ভিডিঅ'ত কৈছিলোঁ যে কি কি নথিপত্ৰৰ প্ৰয়োজন হ'ব, আৰু আকৌ আপোনালোকক কৈ দিওঁ যে এই চাকৰিটো এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ প্ৰথমে লাগিব আপোনাৰ এডুকেশ্যন ডকুমেণ্টছ। চাওক এই যিখিনি ডকুমেণ্টছৰ কথা ক'ম, এই ডকুমেণ্টছখিনি আপোনাৰ অসম পুলিচৰ যিসমূহ চাকৰি আহিব তাতো প্ৰয়োজন হ'ব, আৰু লগতে আপোনালোকৰ যিসমূহ এ ডি আৰ চাকৰি আহিব এই চাকৰিৰ ক্ষেত্ৰতো প্ৰয়োজন হ'ব। মানে ষ্টেট গভৰ্ণমেণ্টত যিসমূহ আমাৰ চাকৰি আহে এই চাকৰিসমূহৰ ক্ষেত্ৰত এইকেইটা ডকুমেণ্টছে আপোনালোকক বিচৰা হয়, ঠিক আছে। প্ৰথমটো ডকুমেণ্টছ হৈছে আমি সকলোৱে জানো এডুকেশ্যন কোৱালিফিকেশ্যনৰ যিসমূহ আমাৰ ডকুমেণ্টছ থাকে, এডমিট কাৰ্ড, তাৰপৰা মাৰ্কশ্বীট, তাৰপৰা চাৰ্টিফিকেট। এতিয়া আপোনালোকে অসম পুলিচৰ যোনটো পষ্টৰ কাৰণে এপ্লাই কৰিব সেইটো হিচাপত আপোনালোকে নথিপত্ৰ তাত দিব লাগিব। ধৰি লওক আপুনি ক্লাছ ছিক্সৰ কিবা পষ্ট এটাৰ কাৰণে এপ্লাই কৰিছে, যেনে চাফাই কৰ্মচাৰী হওক বা অন্য কিবা, সেই পষ্টটোৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ ওচৰত ক্লাছ এইটৰ বা ছিক্সৰ চাৰ্টিফিকেটখন থাকিব লাগিব। ক্লাছ এইটৰ চাৰ্টিফিকেটখন যদি আপোনালোকৰ ওচৰত থাকে হৈ যাব, যদি আপোনাৰ ওচৰত নাই তেনেহ'লে আপুনি স্কুলৰ লগত কণ্টেক্ট কৰিব লাগিব, আপোনালোকে সেই নথিপত্ৰখন আনিব লাগিব, ঠিক আছে। তেনেদৰে বাকী যিসমূহ আমাৰ পদ আছে সেই পদসমূহ এপ্লাই কৰিবলৈ কিছুমানত আপোনাৰ মেট্ৰিক পাছ লাগে, কিছুমানত হায়াৰ ছেকেণ্ডেৰী লাগে, কিছুমানত ডিগ্ৰী বিচাৰিছে, কিছুমানত হায়াৰ ছেকেণ্ডেৰী আপোনাৰ ছায়েন্সত থাকিব লাগিব, তেতিয়াহে আপুনি পাৰিব। এনেকুৱা ধৰণৰ আপোনালোকৰ জব ৱাইজ আপোনাৰ যিটো কেটেগৰী আছে সেইটো বেলেগ বেলেগ আছে, ঠিক আছে। গতিকে প্ৰথমেতো আপোনাৰ সেইখিনি ডকুমেণ্টছ প্ৰয়োজন হ'ব, সেইখিনি সকলোৰে ওচৰত আমাৰ আছে। তাৰ পিছৰ যিটো গুৰুত্বপূৰ্ণ ডকুমেণ্টছ, যিটো ডকুমেণ্টছ আপোনালোকৰ ওচৰত নাথাকিলে বৰ্তমান আপুনি কোনো চাকৰিতে এপ্লাই কৰিব নোৱাৰে। আপুনি লাগিলে অসম চৰকাৰৰ চাকৰিয়ে হওক, লাগিলে আপুনি পুলিচৰ চাকৰিয়ে হওক বা যিকোনো চাকৰিয়ে হওক, আপুনি এপ্লাই কৰিব নোৱাৰে। সেই ডকুমেণ্টছটো হৈছে এক্সেঞ্জ কাৰ্ড। এক্সেঞ্জ কাৰ্ডটো যদি আপুনি এপ্লাই কৰা নাই তেনেহ'লে সোনকালে এপ্লাই কৰক। আপোনালোকে ভাবিব নোৱাৰে যে এতিয়াও বহুতো মানুহে পুৰণা এক্সেঞ্জ কাৰ্ডটো লৈ চাকৰি এপ্লাই কৰিবলৈ গুচি আহে। বহুতে ভাবে যে আমি পুৰণা এক্সেঞ্জ কাৰ্ডটো দি এতিয়া চাকৰি এপ্লাই কৰিব পাৰিম, কিন্তু পুৰণা এক্সেঞ্জ কাৰ্ডটো আপোনাৰ দুবছৰমানৰ আগতে বন্ধ কৰা হ'ল। এতিয়া আপোনাৰ যিটো এক্সেঞ্জ কাৰ্ড আছে সেইটো ডিজিটেল এক্সেঞ্জ কাৰ্ড, মানে আপোনাৰ যিটো এক্সেঞ্জ নম্বৰ থাকিব সেই নম্বৰটো এণ্টাৰ কৰাৰ লগে লগে আপোনাৰ সম্পূৰ্ণ ডিটেইলছখিনি ওলাই যাব। সেই এক্সেঞ্জ কাৰ্ডটো যদি আপোনালোকৰ ওচৰত নাই তেনেহ'লে মই ভিডিঅ' চেনেলত দি থোৱা আছে, এই ভিডিঅ'টোৰ শেষতো আপোনালোকৰ স্ক্ৰীণত মই সেই ভিডিঅ'টো দি দিম। আপুনি নিজে কেৱল 10 টকাতে আপোনালোকে ঘৰতে সেই এক্সেঞ্জ কাৰ্ডটো উলিয়াই ল'ব পাৰিব। লগতে আৰু এটা কনফিউজন দূৰ কৰি দিওঁ যে এক্সেঞ্জ কাৰ্ডটো এপ্লাই কৰাৰ লগে লগে আপোনালোকে পায়, কোনো আপুনি ৱেইট কৰিব নালাগে, লগালগ আপুনি এক্সেঞ্জ কাৰ্ডটো লাভ কৰিব। গতিকে এক্সেঞ্জ কাৰ্ড যদি আপোনালোকৰ ওচৰত নাই ডিজিটেলটো, তেনেহ'লে কোনো চাকৰিতে আপুনি এপ্লাই কৰিব নোৱাৰে। কাৰণ এক্সেঞ্জ কাৰ্ডটো আমি এপ্লাই কৰা সময়তে বিচাৰে, বাকী কিছুমান ডকুমেণ্টছ থাকে আপুনি ধৰি লওক ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ সময়ত বিচাৰে, বেলেগ বেলেগ সময়ত বিচৰা হয়, কিন্তু এক্সেঞ্জ কাৰ্ডটো আপুনি এপ্লাই কৰা সময়তে তাত নম্বৰটো বা আপলোড কৰিবই লাগিব, ঠিক আছে। তাৰ পিছৰ যিটো ডকুমেণ্টছ হৈছে সেইটো হৈছে আপোনালোকৰ, এতিয়া মই পুলিচৰ ক্ষেত্ৰত কিছুমান ডকুমেণ্টছৰ কথা কৈ দিওঁ কি যিবিলাক আমাৰ নৰ্মেল ডকুমেণ্টছ, যেনে আপোনাৰ পাছপৰ্ট চাইজ ফটো হওক, এনেকুৱা ধৰণৰ ডকুমেণ্টছবিলাক আপোনালোকৰ প্ৰয়োজন হ'ব, কাষ্ট চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব। এতিয়া কাষ্ট চাৰ্টিফিকেটখনক লৈ আপোনালোকক আৰু এটা কথা কৈ দিওঁ, আপোনালোকে বহুতো মানুহে এতিয়াও কনফিউজ হৈ আছে যে কাষ্ট চাৰ্টিফিকেটখন আমি ডিজিটেল বনাব লাগিবনে, আমি পুৰণা যিখন আমাৰ ওচৰত কাষ্ট চাৰ্টিফিকেট আছে সেইখন হ'লেও হ'ব। চাওক কাষ্ট চাৰ্টিফিকেটখন ডিজিটেল বনাব লাগিব বুলি কোনো অফিচিয়েল ইনফৰ্মেশ্যন নাই। মই আপোনালোকক প্ৰায়কেইটা ভিডিঅ'তে কওঁ যে কাষ্ট চাৰ্টিফিকেটখন ডিজিটেল কৰিবই লাগিব বুলি ক'তো বাধ্যতামূলক কৰা নাই, কিন্তু যোৱা বছৰ এ ডি আৰ চাকৰিৰ ক্ষেত্ৰত কিছু কিছু বিভাগে জানিব পৰা মতে কিছুমান বিভাগে কাষ্ট চাৰ্টিফিকেটখন তেওঁলোকক পিছত ডিজিটেল বিচাৰিছিলে, মানে চাকৰিত এপ্লাই হৈ গ'ল, তেওঁলোকে পষ্টটো পাই গ'ল, কিন্তু তাৰপিছত ক'লে যে আপোনালোকৰ ডিজিটেল কাষ্ট চাৰ্টিফিকেটখন আনি আমাক জমা কৰি দিব। গতিকে আপুনি যদি কাষ্ট চাৰ্টিফিকেট উলিয়াই থৈছে তেনেহ'লে ডিজিটেল কৰি লওক,
কোনো প্ৰব্লেম নহয় আপোনাৰ যদি ডিজিটেল নাই কৰা তেনেহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব দেই এক্সেঞ্জ কাৰ্ডটো কি হ'ল মানে এক্সেঞ্জ কাৰ্ডটো আপোনাৰ নম্বৰটোৰ যিটো নম্বৰ আছে সেই নম্বৰটো আমি তাত দিব লাগে আৰু সেই নম্বৰটো যদি আপুনি পুৰণা এক্সেঞ্জ কাৰ্ডৰ নম্বৰ দিয়ে তেনেকুৱা ক্ষেত্ৰত সেইটো আপোনাৰ ৰিজেক্ট হৈ যায় কিন্তু কাষ্ট চাৰ্টিফিকেটৰ ক্ষেত্ৰত তেনেকুৱা এতিয়ালৈকে হোৱা নাই মানে কাষ্ট চাৰ্টিফিকেটৰ নম্বৰ দিয়াৰ ব্যৱস্থাটো এতিয়ালৈকে কৰা নাই ডাইৰেক্ট আপোনালোকক ফটোখনহে আপলোড কৰিবলৈ কয় বা পিছত আপোনাৰ নথিপত্ৰটো ভেৰিফিকেশ্যন কৰে যদি আপুনি ডিজিটেল কৰি ৰাখে তেতিয়া ভাল হয় কাৰণ প্ৰত্যেকে আজিকালি ডিজিটেল কৰি আছে গতিকে আপুনিও যদি ডিজিটেল কৰিব বিচাৰে কৰি থব পাৰে তাত কোনো প্ৰব্লেম নাই তাৰ পিছৰ যিটো ডকুমেণ্টছ হৈছে সেইটো হৈছে আপোনালোকৰ পাছপোৰ্ট চাইজ ফটো এতিয়া চাওক পাছপোৰ্ট চাইজ ফটো ক্ষেত্ৰত আপোনালোকক মই এইকাৰণে ক'লোঁ কাৰণ পুলিচৰ ক্ষেত্ৰত আপুনি পাছপোৰ্ট চাইজ ফটো হওক বা আমাৰ যিসমূহ বেলেগ চাকৰি হওক ইয়াত যদি পাছপোৰ্ট চাইজ ফটো দিয়ে তেনেহ'লে আপোনালোকে মনত ৰাখিব যে পাছপোৰ্ট চাইজ ফটোখন আপোনালোকে ভাল কেমেৰা হ'ব লাগিব আপুনি ধৰি লওক বহুতে এটা ভুল কৰে আমি দেখি আহিছোঁ পাছপোৰ্ট চাইজ ফটোখন কি কৰে তেওঁলোকে আগতে মাৰি থোৱা থাকে সেই ফটোখনকে তেওঁলোকে মোবাইলে ফটো মাৰি আকৌ আপলোড কৰি দিয়ে বহুতো ক্ষেত্ৰত দেখিছোঁ সেইটো সেই ভুলটো নকৰিব পাছপোৰ্ট চাইজ ফটো ডাইৰেক্টলি আপুনি ক্লিক কৰিব আজিকালি বিজি ৰিমুভ বুলি এটা অপশ্যন ৱেবছাইট আছে ৱেবছাইটটোত গৈ আপোনালোকে আপোনাৰ পাছপোৰ্ট চাইজ ফটোখনৰ বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিব পাৰে তাৰ পৰা ধুনীয়াকৈ ক্ৰপ কৰি ফটোখন আপুনি আপলোড কৰিব যদি আপোনালোকৰ ফটোখন চাইজটো কমা বঢ়া কৰিব লাগে তেতিয়াহ'লে ৰিচাইজ ফটো বুলি আপুনি গুগলত চাৰ্চ কৰি আপোনাৰ ফটোখিনি আপুনি ৰিচাইজ কৰিব পাৰে ঠিক আছে গতিকে আপোনালোকে পাছপোৰ্ট চাইজ ফটো ক্ষেত্ৰত কেতিয়াও চেলফি আপলোড নকৰিব কেতিয়াও আপোনালোকে বেকগ্ৰাউণ্ডটো বোলে গছ বননি কিবা ওলাই আছে এইবিলাক আপলোড নকৰিব আৰু লগতে আপোনালোকৰ ফটোখন আপুনি মোবাইলত আকৌ আপোনাৰ আগৰ পাছপোৰ্ট চাইজ ফটো মাৰি আপুনি কেতিয়াও আপলোড নকৰিব তাৰ পিছৰ যিটো ডকুমেণ্টছ আপোনালোকৰ প্ৰয়োজন হয় সেইটো হৈছে আপোনাৰ বাৰ্থ চাৰ্টিফিকেট এতিয়া চাওক বাৰ্থ চাৰ্টিফিকেটৰ ক্ষেত্ৰত যথেষ্ট মানুহ কনফিউজ হৈ আছে কাৰণ ৰিচেণ্টলি বাৰ্থ চাৰ্টিফিকেটক লৈ বহুতকেইটা নিউজ চেনেলে কৈ দিলে যে আমাৰ যিসমূহ পুৰণা বাৰ্থ চাৰ্টিফিকেট আছে এইসমূহ এতিয়া কামত নাহিব নতুন বাৰ্থ চাৰ্টিফিকেট নুলিয়ালে আপোনালোকে কোনো চাকৰি এপ্লাই কৰিব নোৱাৰে এনেকুৱা ধৰণৰ বহুতবিলাক কিছুমান কথা কৈ আছে গতিকে আপুনি যদি ভয় খাই আছে তেনেহ'লে মই ইয়াৰ ওপৰত এটা ডিটেইলছত ভিডিঅ' বনাই থৈছোঁ যে বাৰ্থ চাৰ্টিফিকেট কাৰ কাৰণে লাগে কি কাৰণে লাগে সেই ভিডিঅ'টো নিশ্চয় এবাৰ চেক আউট কৰিব চাওক বাৰ্থ চাৰ্টিফিকেটখন এনেকুৱা কথাটো আপোনাৰ যিখন পুৰণা বাৰ্থ চাৰ্টিফিকেট এইখনেই কামত আহিব আপোনাৰ তাৰ কাৰণে নতুনকৈ ডিজিটেল বাৰ্থ চাৰ্টিফিকেট বনোৱাৰ কোনো প্ৰয়োজন নাই বা ডিজিটাইজ কৰিবলগীয়া এতিয়ালৈকে কোনো চৰকাৰে ইনফৰ্মেশ্যন দিয়া নাই যিসকল লোকৰ বাৰ্থ চাৰ্টিফিকেট নাই তেওঁলোকৰ চিন্তা কৰাৰ প্ৰয়োজন নাই তেওঁলোকে যিটো এডমিট কাৰ্ড আছে এডমিট কাৰ্ডটো দিয়ে কাম চলাব পাৰিব কিন্তু মই আপোনালোকক পৰামৰ্শ এটাই দিম যে আপুনি বাৰ্থ চাৰ্টিফিকেটখন উলিয়াই ৰাখক কাৰণ চৰকাৰে দেখিছে যে কেনেকৈ নিয়ম কিছুমান চেঞ্জ কৰি থাকে এদিন এনেকুৱা হৈ যাব যে কিবা এটা চাকৰিৰ কাৰণে আপোনালোকে বহি আছে ফটকৈ কৈ দিব আপোনাক বাৰ্থ চাৰ্টিফিকেটখন মেণ্ডেটৰী তেনেকুৱাত আপোনালোকৰ প্ৰব্লেম হৈ যাব সেইকাৰণে চিন্তা কৰাৰ প্ৰয়োজন নাই এইসমূহ চাকৰিত আপোনাৰ বাৰ্থ চাৰ্টিফিকেট মেণ্ডেটৰী নহয় কিন্তু আহিবলগীয়া সময়ত যিসমূহ চাকৰি ওলাব পাৰে ধৰি লওক অহা বছৰ যিসমূহ চাকৰি ওলাব চেণ্ট্ৰেল গভৰ্ণমেণ্টে হওক বা কিবাকিবি চৰকাৰে হঠাৎ নিয়মটো চেঞ্জ কৰি দিব পাৰে যে আপোনাৰ বাৰ্থ চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব সেইকাৰণে পাৰিলে বাৰ্থ চাৰ্টিফিকেটখন উলিয়াই ৰাখক কিন্তু যিসকল লোকৰ বাৰ্থ চাৰ্টিফিকেট অলৰেডি আছে তেওঁলোকে ডিজিটাইজ কৰাৰ কোনো প্ৰয়োজন নাই কাৰণ নিউজ চেনেলে কৈ দিয়ে ডিজিটাইজ কৰিব লাগে বুলি কিন্তু চৰকাৰে ৱেবছাইটে মুকলি নকৰে চৰকাৰে গম নাপায় যে ডিজিটাইজ কৰিব লাগিব বুলি কিবা ইনফৰ্মেশ্যন আহিছে কোনো আপোনালোকৰ প্ৰয়োজন নাই ডিজিটেল কৰাৰ কাৰণ ডিজিটেলৰ অপশ্যনেই অহা নাই আপুনি ক'ৰপৰা কৰিব আৰু আপোনাৰ যদি বাৰ্থ চাৰ্টিফিকেট নাই তেনেহ'লে এপ্লাই কৰি ৰাখক প্ৰব্লেম নহয় যদি আছে তেনেহ'লেও আপোনাৰ প্ৰব্লেম নাই আৰু যদি আপোনাৰ নাই তেনেহ'লে আপুনি এডমিট কাৰ্ডটো দি কাম চলাব পাৰে ঠিক আছে বাকী তাত আপোনাৰ বেলেগ বেলেগ ডকুমেণ্টছো দিয়ে আপোনাৰ ধৰি লওক আধাৰ কাৰ্ড দিয়ে পেন কাৰ্ড দিয়ে এইবিলাক ডকুমেণ্টছ দিওঁ আপোনালোকে আপোনাৰ ডেট অফ বাৰ্থটো প্ৰুভ কৰা তাত অপশ্যন দিয়ে বহুত আপোনালোকৰ জবত বেলেগ বেলেগ অপশ্যন থাকে বেলেগ বেলেগ জবত গতিকে আপোনালোকে সেইমতে তাত ডকুমেণ্টছটো আপলোড কৰিব লাগে পুলিচৰ ক্ষেত্ৰত কোনো বাৰ্থ চাৰ্টিফিকেট মেণ্ডেটৰী বুলি নাই কোৱা জাষ্ট আপোনাৰ বাৰ্থটো প্ৰুভ কৰিবৰ কাৰণে কিবা ডকুমেণ্টছ এটা বিচৰা হ'ব ঠিক আছে এতিয়া আপোনালোকক শেষত মই এটা কথাই ক'ম পুলিচৰ যিসমূহ চাকৰি আহি আছে আপোনালোকে 16 অক্টোবৰৰ পৰা এপ্লাই কৰিব পাৰিব সেই চাকৰিসমূহত এপ্লাই কৰোঁতে যদি আপুনি নিজে এপ্লাই কৰিব নাজানে তেনেহ'লে ওচৰৰ কেফেত আপোনালোকে যোগাযোগ কৰিব কাৰণ বহুতো কি হয় ল'ৰা ছোৱালীক দেখিছোঁ তেওঁলোকে যিকোনো জব এটাত এপ্লাই কৰে কিন্তু এপ্লাই কৰিব নজনা কাৰণে বা এনেকুৱা ব্যক্তিৰ ওচৰত এপ্লাই কৰে যি নাজানে বস্তুটো এপ্লাই কৰিবলৈ আৰু অযথা কিছুমান ডকুমেণ্টছ আপলোড কৰি বা ভুলকৈ ডকুমেণ্টছ আপলোড কৰি পিছত এডমিট নাহে গতিকে আপোনালোকে যদি জানে কৰক কোনো মানে একদম ক্ৰিটিকেল প্ৰচেছ নহয় কিন্তু যদি নাজানে তেনেহ'লে আপোনালোকে কোনোবা জনা শুনা ব্যক্তিৰ ওচৰত যাব আপোনালোকে গৈ তাত তেওঁলোকৰ ওচৰত সেই কামসমূহ কৰোৱাই আনিব ঠিক আছে যিটো উচিত মূল্য সেইটো দিব আৰু আপোনালোকে তেওঁলোকৰ ওচৰত কামটো কৰোৱাই আনিব গতিকে এইখিনি ডকুমেণ্টছে আপোনালোকৰ প্ৰয়োজন হয় বেলেগ ডকুমেণ্টছৰ প্ৰয়োজন নহয় বাকী PRC হওক ডমিচিয়েল হওক এইবিলাক আপোনালোকৰ ইমান প্ৰয়োজন নাই বাৰু PRC ডমিচিয়েল আপোনালোকৰ যদি বিচৰাও হয় তেনেকুৱা ক্ষেত্ৰত আপোনাৰ পিছত বিচৰা হয় PRCখনটো আজিকালি প্ৰায় সকলো লোকৰ থাকেই বাকী ডমিচিয়েলটো আমাৰ বিচৰা নহয় বাৰু ডমিচিয়েল যদি বিচৰা হয় আপোনাৰ পিছত আপোনাৰ যেতিয়া এপইণ্টমেণ্ট লেটাৰ আহি যায় তেতিয়া বিচৰা হয় ডমিচিয়েল তেতিয়া আপুনি হঠাৎ পায়ে যাব যেতিয়া এপইণ্টমেণ্ট লেটাৰখন দেখুৱাই দিয়ে গতিকে ইমান চিন্তা কৰাৰ প্ৰয়োজন নাই এই যিকেইটা আপোনাৰ মেইন ডকুমেণ্ট এক্সেঞ্জ কাৰ্ড কাষ্ট চাৰ্টিফিকেট আৰু আপোনাৰ যিখন ধৰি লওক বাৰ্থ প্ৰুফৰ কাৰণে যি কিবা এটা নথিপত্ৰ এনেকুৱা ধৰণৰ এইকেইটা ডকুমেণ্টছে মেজৰ মেজৰ ডকুমেণ্ট বাকী আমাৰ সকলোৰে আছে ডকুমেণ্ট বাকীবিলাক কিন্তু এক্সেঞ্জ কাৰ্ডটো যদি নাই ওলোৱা উলিয়াই ৰাখক সেইটো একদম মেণ্ডেটৰী হয় আৰু আপোনাৰ যিটো PRC
সরি যেটা কাস্ট সার্টিফিকেট আপনি যদি ওবিসি এমওবিসি এসসি এসটি এইবিল কাস্টর হয় তাহলে আপনাদের কাস্টর সার্টিফিকেট উলিয়াই রাখব তেতিয়া আপনাদের চাকরির এপ্লাই করব পাৰিব যদি এক্সেঞ্জ কার্ড আর কাস্ট সার্টিফিকেট না থাকে এইটা তেনেকুৱা ক্ষেত্রে আপনি এপ্লাই করবো নয় আর কাস্ট আপনাদের যদি এসসি এসটি সিলেক্ট করার পিছত যেটা প্রুফ করবলে কব আপনাদের ওর কোনো নথিপত্র না থাকলে আপনি সমস্যাত পড়ব গতি এইটা আসলে যে আপনার দিবলগ ইনফরমেশন আশা করছো আপনাদের ভিডিওটি চাই ভাল পালে এটা আপনাদের এক্সচেঞ্জ কার্ড কেন বনাব লাগে যদি জানি বিচার তাহলে এই ভিডিওটি চাও আর বার্থ সার্টিফিকেটের কমপ্লিট ডিটেলস যদি জানি বিচার যে আসলে কেসটা কি মানে কেনেকুৱা ধরনের কথা কৈছিল সরকারি বিষয়ে জানিবলৈ হলে আপনাদের যে ভিডিও ওলাই আছে স্ক্রিনত এই ভিডিওটি চেক আউট করব অন্য ভিডিওত আজিলৈ ধন্যবাদ।